অখিল গগৈ ডাঙৰীয়া গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈ আছে। আপোনালোক সকলোৱে জানে যোৱা 28 অক্টোবৰ তাৰিখে তেখেতক ভৰ্তি কৰোৱা হৈছিলে। প্ৰথমতে তেখেতক ICU-ত আৰু এতিয়া বৰ্তমান তেখেত হৃদৰোগ বিভাগৰ 14 নম্বৰ কেবিনত ভৰ্তি হৈ আছে। চিকিৎসকসকলে খুব সুন্দৰকৈ, চিকিৎসকৰ এটি দল, নাৰ্ছসকলৰ পৰিচৰ্যা আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ অধীক্ষক সকলোৱে খুব গুৰুত্ব সহকাৰে তেখেতক পৰীক্ষা নিৰীক্ষা আৰু চিকিৎসা প্ৰদান কৰি আছে। আটাইবিলাক পৰীক্ষা নিৰীক্ষাৰ অন্তত এটা কথা নিশ্চিত হৈছে চিকিৎসকসকল, যে তেখেত চুপ্ৰা ভেণ্টিকুলাৰ টিকি কাৰ্ডিয়া নামৰ অসুখটোত আক্ৰান্ত হৈছে আৰু এই অসুখটোত এটা খুব সূক্ষ্ম অস্ত্ৰোপচাৰৰ প্ৰয়োজন আছে। সেয়েহে খুব সোনকালে তেখেতক অসমৰ বাহিৰৰ দিল্লী, হায়দৰাবাদ বা চেন্নাইৰ যিকোনো এখন উন্নত মানদণ্ডৰ চিকিৎসালয়লৈ নি তাতে অস্ত্ৰোপচাৰ কৰাৰ কাৰণে পৰামৰ্শ দিছে আৰু সকলো ঠিকে থাকিলে অহা 1 বা 2 নৱেম্বৰ তাৰিখে অখিল গগৈ ডাঙৰীয়াক অসমৰ বাহিৰৰ দিল্লী, হায়দৰাবাদ বা চেন্নাইৰ যিকোনো এখন উন্নত মানদণ্ডৰ চিকিৎসালয়লৈ নি এই অস্ত্ৰোপচাৰ সম্পন্ন কৰা হ'ব। আমি অখিল গগৈ ডাঙৰীয়াৰ শেহতীয়া স্বাস্থ্য সম্পৰ্কে এই কথাখিনি আপোনালোকক অৱগত কৰিলোঁ।